সমাগত শ্ৰীকৃষ্ণ ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱলৈ ঠায়ে ঠায়ে দেখি প্ৰস্তুতি চলিছে আৰু দেখুৱাইছোঁ কলিয়াবৰ শ্ৰৱণী সত্ৰত এইদৰে মহিলা যুৱতীসকলো ওলাই আহিছে আৰু যি শ্ৰীকৃষ্ণৰ ৰাসলীলা আয়োজনৰ বাবে তেওঁলোকে আখৰাত ব্যস্ত হৈছে আৰু খোল তালৰ ধ্বনিয়ে এটা ৰজন জনাইছে কলিয়াবৰ আকাশ বতাহ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সকলে কলিয়াবৰ এনেদৰে এটা ৰাসৰ আখৰাত ব্যস্ত হৈছে যুৱক যুৱতীসকল কণ কণ চকুৰ পৰা সকলো ওলাই আহিছে যিহেতু ৰাস সমাগত আৰু ৰাসৰ আখৰাত এনেদৰে তেওঁলোকে এতিয়া ব্যস্ত হৈছে আৰু যি প্ৰশিক্ষক আছে ৰাসৰ তেওঁলোকৰ পৰা কিছু মন্তব্য ল'ব বা ৰাসৰ প্ৰস্তুতি কেনেকুৱা চলিছে ভালে চলিছে তেতিয়াহ'লে আমাৰ ৰাস হ'ব 26 নৱেম্বৰ ন কাতি ৰবিবাৰ এই আমাৰ শ্ৰী শ্ৰী শ্ৰৱণী সত্ৰৰ কলাক্ষেত্ৰত হ'ব আৰু এইটো অনুষ্ঠান অনুষ্ঠিত কৰিছে কলিয়াবৰ জিলা সত্ৰ মহাসভাৰ ভগ্নী অনুষ্ঠান সতীৰাধিকা মহিলা সমিতিয়ে এইটো পাতিছে তাকে আমাক এই পৰিচালনা দায়িত্বটো দিলে আমি এতিয়ালৈকে আমি 75 গৰাকীমান পাইছিলোঁ আজি অলপ কমি আহিছে গতিকে সকলোৱে নাচিছে যেনে শৰত কালৰ অতি অতি বিতুপন ৰাসক্ৰিয়া কৰিলে কৃষ্ণৰ ভৈলা মন সেই সময়ত যেতিয়া বাঁহীৰ পঞ্চনাদ পঞ্চসুৰত বাঁহী ফুকিলে তেতিয়া গোপীসকলে প্ৰেম ভাৱ ভক্তিৰ ৰসত দৌৰি গৈ আহিছিল ঠিক তেনেদৰে আমি যে নাটখন মেলাৰ লগে লগে ইয়াতে আছি 50-55 বছৰ বয়সৰ আইতা আছে আইসকল আহিছে তেওঁলোকে অতি আনন্দৰে নাচিছে গতিকে ৰাসৰ মাদকতা অতি মধুৰ ইয়াতে আমি পৰম্পৰাভাৱে প্ৰতিষ্ঠিত যিটো ৰাস পৰম্পৰা গোপী নৃত্যৰে আমি এইটো কৰিম বুলি ভাবিছোঁ ইয়াত সত্ৰীয়া নৃত্যৰ কোনো ভংগী ইয়াত নাই অকল গোপী নৃত্যৰে ভংগী ইয়াত আছে গতিকে আমি চেষ্টা কৰিছোঁ পুৰণা যিটো আমাৰ পৰম্পৰা প্ৰতিষ্ঠিত ৰাস সেইভাগ কেনেকৈ ৰাইজক দেখুৱাব পাৰোঁ তাকে চেষ্টা কৰা হৈছে গতিকে শেষত আপোনালোকৰ চেনেলৰ সকলো কৰ্মকৰ্তালৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ নাম শ্ৰী বসন্ত কুমাৰ মহন্ত গতিকে ইমানকৈ কৈ সামৰণি ধন্যবাদ মই পুনৰ দেখুৱাইছোঁ দৃশ্য এইদৰে এতিয়া গাঁৱে ভূঞে শ্ৰীকৃষ্ণ ৰাসৰ আখৰাত ব্যস্ত হৈছে কণ কণ শিশুৰ পৰা যুৱতী মহিলা সকলো ওলাই আহিছে আৰু দৈনিক এইদৰে ৰাসৰ আখৰা কৰি গৈছে আৰু এইদৰে এতিয়া শ্ৰীকৃষ্ণৰ বন্দনাৰে মুখৰিত হৈছে কলিয়াবৰ আকাশ বতাহ খোল তালৰ মাতত এতিয়া ৰজন জনাইছে আৰু এনেদৰে দেখুৱাই শ্ৰৱণী সত্ৰৰ এয়া পৰিৱেশ য'ত এইসকল যুৱক যুৱতী মহিলা সকলো ওলাই আহিছে আৰু যি শ্ৰীকৃষ্ণ ৰাসৰ আখৰাত তেওঁলোকে নিজকে ব্যস্ত কৰিছে আৰু প্ৰতিদিনে এনেদৰে ৰাসৰ আখৰাত তেওঁলোকে কৰি গৈছে আৰু এতিয়া এনেদৰেই ৰাস মহোৎসৱক লৈ ব্যাপক আয়োজন দেখা গৈছে কলিয়াবৰ ভিন্ন স্থানত আৰু এয়া আমি কলিয়াবৰ শ্ৰৱণী সত্ৰৰ পৰা দেখুৱালোঁ ইয়াতো ৰাসৰ আখৰাক লৈ ব্যস্ত হৈছে স্থানীয় যুৱক যুৱতীসকল।